অকল সমষ্টি পুনৰ নিৰ্ধাৰণ নহয়, এয়া ৰাজনৈতিক যুঁজ। এই ৰাজনৈতিক যুঁজখন 2024 চনলৈকে চলাই নিয়াৰ পণ ৰাজ্যৰ 11 বিৰোধী দলৰ। 2024 চনৰ নিৰ্বাচনক লৈয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই অপকৰ্ম কৰিছে। 3 জন মানুহৰ জৰিয়তে খচৰা প্ৰস্তুত কৰি মুখ্যমন্ত্ৰীয়ে অসমক থানমান কৰাৰ পদক্ষেপ লৈছে। কোন খিলঞ্জীয়া, খিলঞ্জীয়াৰ সংজ্ঞা নিৰ্ধাৰণ হৈছে নেকি? সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে বৰপেটা নিৰ্বাচন আয়োগলৈ অভিযোগ পত্ৰ দাখিলৰ পিছত এই মন্তব্য সৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ।